এই লাঠিডাল দি গুচি দিব লাগিব। আঞ্চলিক যন্ত্ৰৰ ভিতৰত আমাৰ যদি ডক্টৰ দৈনন্দিন যন্ত্ৰ আহি আমাক যদি ডক্টৰ নিদিয়ে তেতিয়াহ'লে আমি তেতিয়ালৈকে আমি একো খুলি দিয়া নহ'ব। যিহেতু আমাৰ এনেকুৱা অৱস্থা হৈছে, গোটেই দুখীয়া ৰাইজৰ যি অৱস্থা হৈছে, আমি 100 মিটাৰ দূৰত যেতিয়া পেচেণ্ট এটা 1 জিঅ'তে লৈ যাবলগীয়া হৈছে, ইয়াৰ পৰা এজন কথা ট্ৰিটমেণ্ট কৰিবলৈ যাব পাখামতে হোৱা নাই। কাৰণ কিয়, ডক্টৰৰ অভাৱত। বিজেপি চৰকাৰ পালে সেইকিটো ৰাস্তাটো দেখা নাই, এই গাড়ীখন তেতিয়া আমাৰ এইকেইটা যি ইয়াত যিবিলাক ঔষধ আহে, এই ঔষধবিলাক দেখা গৈছে এতিয়া ৰাস্তা ইয়াত পিছ চাইডে বিছ চাইডে চব খাল খালি পুতি পেলাইছে। আৰু তাৰ ফলত আৰু হৈছে কি, আমাৰ ইয়াত ডাঙৰ ডাঙৰ বহুতবিলাক সময় গছ আছিল, এই গছবিলাক তেওঁলোকে বেচিছে, কি কৰিছে নাজানো, এডাল আজিলৈকে তেওঁলোকে গছ ৰোৱা নাই। কিছুমান মেডিচিন মানে আমি ডিস্পেঞ্চাৰীত প্ৰেছক্ৰাইব কৰোঁতে অলপ প্ৰব্লেম হয়, কিছুমান মানে পেচেণ্টৰ হেৰি ইয়াত ফ্লুৱেঞ্চি অলপ কম, গতিকে সেইকাৰণে কিছুমান মেডিচিন মানে অজ্ঞাতবশতঃ মানে হেৰি হৈ যায়, এক্সপায়াৰ হৈ যায়, সেইবিলাক একচুৱেলি ৰিটাৰ্ণ কৰিব লাগে ৰেজিষ্টাৰ্ড মেইনটেইন কৰি। সেইটো কাৰণে লেটিনৰ গাঁতত আপোনালোকে কুটিবলগীয়া হয়। একচুৱেলি ফাৰ্মাচিষ্টে ভালকৈ ক'ব পাৰিব মেডিচিনখিনি কি হৈছে হোৱা নাই, আৰু ডেইলি মইতো ৰেজিষ্টাৰ্ড মেইনটেইন কৰি আছোঁ। হাতীচুঙাৰ শিলপুখুৰী মৌজাৰ ভিতৰত এইখন অতি পুৰণি হস্পিটেল, আমাৰ জাজৰি ৰাজ্যিক চিকিৎসালয়। এই চিকিৎসালয়খন আজি 5 বছৰ ধৰি পেলাই এজন ডাক্তৰ নাই, প্ৰাইমেৰী ডাক্তৰ কোনো নাই। এজন পাৰ্মানেণ্ট ডাক্তৰ দিছিলে, তেখেতক আকৌ ইয়াৰ পৰা লৈ গ'ল, কিন্তু দৰমহা তেওঁ ইয়াত লৈ আছে, কিন্তু বাহিৰত তেওঁ চাকৰি কৰি আছে। আমি বহুবাৰ আমি স্থানীয় বিধায়কক জনালোঁ এই কথাটো, আমি জইণ্ট ডাইৰেক্টৰক আমি জনাইছিলোঁ, তেওঁলোকে কোনো আজি তাৰিখলৈ আমাক গুৰুত্ব নিদিলে।